Namaskar, welcome to Ekaksha. I am Nipa Das, and today we will start the second part of the second English story of class 9, and the name of the story is The Happy Prince. This story has been taken from your supplementary reader Moments. মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি নৱম শ্ৰেণীৰ ইংৰাজীৰ দ্বিতীয়টি ষ্টৰী আলোচনা কৰিম and the name of the story is The Happy Prince আৰু এই ষ্টৰীটো কপা লোৱা হৈছে তোমালোকৰ supplementary reader Moments পৰা in the last class we discussed the first part তোমালোকৰ চাগে মনত আছে আমি হ্যাপি প্ৰিন্স কোন হয় পঢ়িলো সোৱালৰটোৰ বিষয়ে পঢ়িলো তাৰ পিছত হ্যাপি প্ৰিন্সে কি কথা ক'লে হেবোৰ পঢ়িলো তাৰ পিছত আমি seamstress he is a দুখিয়া seamstress গৰাকীৰ কথা আমি পঢ়িলো হ্যাপি প্ৰিন্সে যে সোৱালক মানুহ গৰাকীৰ বিষয়ে ক'লে পঢ়িলো ইতিয়া let's see how the swallow will help the seamstress with the help of happy prince so let's continue The prince asked the swallow to stay with him for one night and be his messenger Happy Princess swallow চৰাইটো কি ক'লে যে প্লিজ তুমি মোৰ লগত এনি থাকা আৰু মোৰ messenger মানে বাৰ্তা বাহক The boy is so thirsty and the mother so sad he said Last classত আমি যে seamstress মানে সিলাই কৰা মহিলা গৰাকীৰ বিষয়ে পঢ়িছিলো তেওঁলোক খুব দুখিয়া মানুহ গৰাকী এটা গাউন সিলাই কৰি আছিল আৰু তেখেতৰ লৰাটোৰ কি খুব জ্বৰ কিন্তু খাবলৈ একো নাই অকল নদীৰ পানী আছিল আৰু লৰাটোৱে কান্দি আছিল তেতিয়া হ্যাপি প্ৰিন্সে কৈছে যে The boy is so thirsty মানে তৃষ্ণাতুৰ মানে ইমান পিয়াহ লাগিছে খাবলৈ একো নাই আৰু মানুহ গৰাকী ইমান দুখত আছে I don't think I like boys, answered the swallow. A swallow চৰাইটোৱে কি ক'লে মই লৰা ভাল নাপাওঁ সৰু লৰাবোৰ ভাল নাপাওঁ I want to go to Egypt. কৈছে মোৰ ইজিপ্তত যাবলৈ মন গম পাইছা ন চৰাইবোৰে মাইগ্ৰেশ্যন কৰি আছে কাৰণ এই ঠাইত খুব ঠাণ্ডা শীতকাল আহিব সেইকাৰণে তেওঁলোকে গৰম ঠাইলৈ গৈছে তেওঁৰ লগৰ বন্ধুবোৰো চৰাইটোৰ বন্ধুবোৰো ইজিপ্তলৈ গৈছে সেইকাৰণে সোৱালটোৰো ইজিপ্তলৈ যাবলৈ মন But the happy prince looked so sad that the little swallow was sorry. কিন্তু happy prince ইমান দুখত আছিলে যে হেতু দেখি চৰাইটোৰ খুব বেয়া লাগিল It is very cold here, he said. চৰাইটোৱে কি ক'লে যে ইয়াতে ইমান ঠাণ্ডা মইতো ইমান ঠাণ্ডাত থাকিব নোৱাৰিম চৰাইবোৰ ইমান বৰফ পৰিলে ঠাণ্ডা হ'লে মৰি যাব হয়নে সেইকাৰণে উইন্টাৰ সিজনত তেহেতে গৰম ঠাইলৈ উৰি গুচি যায় কৈছে যে ইমান ঠাণ্ডাত মই ইয়াতে থাকিব নোৱাৰিম It's so cold here. But he agreed to stay with him for one night and be his messenger. কিন্তু হ্যাপি প্ৰিন্সক ইমান দুখত দেখি চৰাইটোৱে কি ক'লে মান্তি হ'ল যে হ'ব বাৰু আজি ৰাতি I will stay here মই ইয়াতে থাকিম আৰু আপোনাৰ বাৰ্তাটো মই লৈ যাম বা মানুহক সহায় কৰিম Thank you little swallow said the prince আৰু happy prince কি ক'লে Thank you little swallow তেওঁ ধন্যবাদ জ্ঞাপন কৰিলে The swallow picked out the great ruby from the prince's sword swallowটোৱে কি কৰিলে picked out মানে টানি আনিলে The great ruby ৰঙা যে তৰোৱালখনৰ মতি যে ৰঙা এটা ruby আছিলে ruby পাথৰটো টানি আনিলে and flew away with it in his beak আৰু হেতু লৈ ঠোঁটত লৈ উৰি গ'ল over the roofs of the town মানে চহৰখনৰ ওপৰে আকাশেৰে উৰি গ'ল ক'ত গৈ আছে কাক সহায় কৰিব কৈছে হ্যাপি প্ৰিন্সে মনত আছেনে সেই seamstress গৰাকীক সিলাই কৰা মহিলা গৰাকীৰ লৰাটোৰ খুব জ্বৰ খাবলৈ একো নাই হয়নে সো তেওঁলোকক সেই দিবলৈ ৰঙা ৰুবিটো হ্যাপি প্ৰিন্সে অনুৰোধ কৰিলে আৰু এতিয়া সোৱালটোৱে সেই ৰুবিটো লৈ তেওঁলোকৰ ঘৰলৈ গৈ আছে বিক মানে ঠোঁট ওকে He passed by the cathedral tower passed by মানে পাৰ হৈ যোৱা by the cathedral মানে গীৰ্জা or church where the white marble angels were sculpted আৰু সেই গীৰ্জাটোত কি দেখিলে ধুনীয়া বগা মাৰ্বলত কি খোদিত আছিলে angels মানে দেৱদূত বা পৰী sculptured মানে খোদিত কৰা ইমান ধুনীয়া এটা গীৰ্জা দেখিলে তাৰ ওপৰে উৰা মাৰি গ'ল He passed by the palace and heard the sound of dancing আৰু সোৱালটোৱে ৰাজপ্ৰসাদও পাৰ হৈ গ'ল ৰাজপ্ৰসাদৰ ওপৰেও উৰি গ'ল আৰু heard the sound of dancing তাতে কোনোবাই নৃত্য কৰি থকা শব্দ শুনিলে A beautiful girl came out on the balcony with her lover
তেতিয়া এগৰাকী খুব সুন্দৰ ছোৱালীয়ে বেলকনিৰ ওলাই আহিলে তাইৰ প্ৰেমিকৰ লগত লাভাৰ মিন্স প্ৰেমিক তেতিয়া কি কথোপকথনটো কি শুনাচোন কি কৈ আছে I hope my dress will be ready in time for the state ball she said তাই তেতিয়া কি কৈ আছে প্ৰেমিকক যে মই আশা কৰো মোৰ ড্ৰেছটো গাউনটো সময়ত ষ্টেট বল মানে তোমালোকক কৈছো ৰাজপ্ৰসাদত এটা ডেন্স পাৰ্টি হ'ব সেই পাৰ্টিটো হোৱাৰ সময়লৈ মোৰ যেন ড্ৰেছটো ৰেডি হয় সেই বুলি তাই মানে ভাবি আছে মানে তাইৰ লগৰক কৈছে যে সেই সময়মতে ড্ৰেছটো ৰেডি হ'লে ভাল হয় বুজি পাইছেনে এগৰাকী কোন মানুহগৰাকী কোন এইগৰাকী ছোৱালীৰ কাৰণে সেই মহিলাগৰাকীয়ে চিমষ্ট্ৰেছ গৰাকীয়ে সেই গাউনটো চিলাই কৰি আছিলে তাৰমানে I have ordered flowers to be embroidered on it, but the seamstresses are so lazy. কৈছে যে মই মোৰ গাউনটোত ফুল এমব্ৰইডাৰী কৰিব কৈছো কিন্তু আজিকালি চিলাই কৰা মহিলাসকল ইমান লেজি সেই বুলি কথাটো পাতি আছে আৰু এই কথাখিনি ছোৱালীটোৱে শুনিলে He passed over the river আৰু এতিয়া এনেকে গোটেই চহৰখনৰ ওপৰে গৈ আছে এতিয়া নদীটো পাৰ কৰিলে and saw the lanterns মানে বন্তি hanging on the mast of the ships mane jahaz okay look at the picture dekhisane this is the picture of the ship ekhon jahaz and these are the lanterns dekhisane these are mast yate hang kori ulomi ase look at the picture At last he came to the poor woman's house and looked in. Aru hekhot he dukhiya manhu gorakir ghortule ahi pale uri ahi pale aru bhitorle sale. The boy was tossing feverishly. Boy mane loratu manhu gorakir loratu tossing feverishly. Tossing mane ifal kori thoka. Feverishly oria khub jor hoi ase no. Jorot mane bisonat ifal kori ase khantire hubo para nai. On his bed bisonat tame and the mother had fallen asleep ar maake silai kori ki tuponi makor mane tuponi ahi gol she was so tired iman bhagorua hoy gol in he hopped sorai to ki hopped mane jopiwa tupiyai humai gol ghorle and laid the great ruby on the table beside the woman's thimble মানে হৈছে দৰ্জিৰ আঙুঠি দৰ্জি এটা মানে আঙুলিত আঙুঠিৰ নিচিনা পিন্ধি লয় যিটো পিন্ধিলে বেজিৰ মানে বিন্ধা বা খুসা যে হয় হেতু অলপ কমকে হয় হে কাৰণে they wear the thimble for protection okay সেই থিম্বলটো কত আছিল টেবুল খনতে আছিল যাৰ ওচৰত মাইকী মানুহগৰাকী বহি আছিল টোপনি গল এতিয়া ভাগৰুৱা হৈ সেই থিম্বলটোৰ ওচৰতে দৰ্জিৰ আঙুলিটোৰ ওচৰতে সেই ডাঙৰ ৰঙা ৰুবিটো চৰাইটোৱে থৈ দিলে Then he flew gently round the bed. Tapisat bisona jot bisona khon mane jot lora tu hui asile jor hoise no tar kakhot urile gently mane kumol bhabe sariu phale urile fanning the boy's forehead with his wings. Aru fanning the boy's forehead mane hoise kopal khub jor uthise tapisat fanning ei dore pakhire eneke ami jeneke fan sola hoine he dore fanere tak botah dile কেনেকে দিলে মানে পাখিৰে How cool I feel said the boy তেতিয়া লৰাটোৱে কৈছে মোৰ যে ইমান ঠাণ্ডা লাগিছে এতিয়াহে মোৰ ইমান ভাল লাগিছে বুলি কৈছে I must be getting better আৰু এনেকে লৰাটোৱে কৈছে মোৰ সাকে মোৰ এটা ভাল লাগিছে মোৰ বেমাৰটো ভাল হৈছে নি হে বুলি কৈছে and he sank into a delicious slumber খুব এটা সুন্দৰ slumber মানে টোপনি নিদ্ৰাত লৰাটো মানে এতিয়া আকো টোপনি গল ধুনিয়াকে কলে যে মোৰ গাটো দেখোন ভাল লাগিছে Then the swallow flew back to the happy prince and told him what he had done. Tetia soraitu ako uri gusi gol aru murti mane happy prince tu kole je তেওঁ কি কৰিলে যে গৈ যে ruby tu di ahile he কথাবোৰ কলে আৰু লৰাটো কি দৰে পাখিৰে বতাহ দিলে লৰাটো এখন বেমাৰ ভাল হল হে বিষয় কলে It is curious he remarked but I feel quite warm now although it is so cold. Remark মানে soraitu মন্তব্য কৰিলে যে যদিও although মানে যদিও এটা ইমান ঠাণ্ডা কিন্তু মোৰ ইমান ভাল লাগিছে মোৰ গৰম লাগিছে কি আচৰিত কথা এবলি কলে তেতিয়া হ্যাপি প্ৰিন্সে কি কব what will the happy prince tell him let's look at the sentence that is because you have done a good action said the happy prince কৈছে
Though it is so cold outside, you are feeling warm because you have done a good deed. কৈছে যে তুমি এটা ইমান ভাল কাম কৰিলা, ভাল কাৰ্য কৰাৰ কাৰণে তোমাৰ গাটো ভাল লাগিছে. And the little swallow began to think and then fell asleep. তেতিয়া চৰাইটোৱে কিবা কিবি ভাবিব ধৰিলে আৰু তাৰ টোপনি আহি গ'ল. Thinking always made him sleepy. আৰু কি কয় চৰাইটোৱে কি কিবা কথা চিন্তা কৰিলে যেতিয়া ভাবে কিবা তাৰ সোনকালে টোপনি আহি যায়. When day broke, he flew down to the river and had a bath. আৰু যেতিয়া day broke means sunrise, ৰাতিপুৱাৰ কথা কৈছে. যেতিয়া ৰাতিপুৱা হ'ল তেতিয়া চৰাইটোৱে নদীত গৈ গা ধুই আহিলে. Tonight I go to Egypt, said the swallow, and he was in high spirits at the prospect. তাৰপিছত গা ধুই নিজক কি কৈছে? Tonight I go to Egypt. আজি ৰাতি মই ইজিপ্তলৈ উৰা মাৰিম বুলি ক'লে. আৰু he was in high spirits at the prospect. এই সম্ভাৱনাটো, এই কথাটো ভাবিয়ে তাৰ মনটো খুব ভাল লাগিল, খুব আৱেগিক হৈ গ'ল যে মই ইজিপ্তত যাম, মোৰ বন্ধুবোৰক লগ পাম. He visited all the monuments. যেহেতু সেইদিনা ৰাতি যোৱা কথা ইজিপ্তলৈ উৰি যাব হয়নে, সেইকাৰণে দিনতে গোটেই চহৰখন ভাবিলে গোটেই চহৰখন মই এবাৰ চাই ল'ম. কি কৰিলে? He visited মানে ভ্ৰমণ বা দৰ্শন. All the monuments মানে কীৰ্তিস্তম্ভসমূহ গোটেই চাই ল'লে. And sat a long time on top of the church steeple. আৰু বহু সময় গীৰ্জাৰ শিখৰত, গীৰ্জা মানে চাৰ্চ, গীৰ্জাৰ শিখৰত বহি থাকিলে. Okay, look at the picture. This is the picture of the church. আৰু একদম ওপৰত কিদৰে বহি আছে চোৱা. He was sitting on top of the church steeple. When the moon rose, যেতিয়া জোনটো উঠিল, মানে যেতিয়া ৰাতি হ'ল আৰু when the moon rose, যেতিয়া আকাশত কি জোন দেখিলে, he flew back to the happy prince. যেতিয়া happy princeৰ মূৰ্তিটো য'ত আছে তালে happy princeক লগ কৰিবলৈ গ'লগে. Have you any commissions for Egypt? He cried. I am just starting. Commissions মানে কাম. তোমাৰ কিবা আৰু কাম আছে নেকি for Egypt? I am just starting মানে মই প্ৰস্থান বা আৰম্ভণি, তাৰমানে মই এতিয়া ইজিপ্তলৈ যাব ওলাইছো হে বুলি হেপী প্ৰিন্সক মাত লগাবলৈ আহিলে. Swallow, swallow, little swallow, said the prince. Will you stay with me one night longer? তেতিয়া আকৌ অনুৰোধ কৰিলে, swallow, swallow, little swallow, will you stay with me one night longer? যে please তুমি মোৰ লগত আৰু এৰাতি থাকিবা নেকি? হে বুলি সুধিলে. কোনে সুধিলে? Happy Prince. Will you stay with me one night longer? I am waited for in Egypt, answered the swallow. Swallowটোৱে কি ক'লে? চৰাইটোৱে কি ক'লে? নাই, মোৰ কাৰণে মানে ইজিপ্তত সকলোৱে ৰৈ আছে. Swallow, swallow, little swallow, said the prince. Far away across the city, I see a young man in a garret. কৈছে, swallow, swallow, little swallow, যে মানে দূৰণিত চহৰত মই এজন ডেকা মানুহ দেখা পাইছো in a garret. Garret মানে কি? ঘৰৰ আটাইতকৈ ওপৰৰ মহলা বা চালৰ তলৰ ওখ ঠাই. অকে, ঘৰৰ ওপৰ মহলাত এজন ডেকা মানুহ দেখা পাইছে. He is leaning over a desk. Leaning মানে হেলনীয়া হোৱা, desk মানে মেজ. He is leaning over a desk covered with papers, and in the glass by his side there is a bunch of withered violets. আৰু তেওঁৰ কাষতে কি আছে? এখন ডেস্কত তেওঁ মেজত খালি আছে আৰু তেওঁৰ ওচৰতে এটা গ্লাছ আছে. আৰু গ্লাছটোত কি আছে? বাঞ্চ মানে থোপা, withered মানে মৰহি, আৰু violets মানে এবিধ ফুল. So মৰহি যোৱা এবিধ ফুল আছে. This is the picture of the flower, violets. Okay, তেনেকে মৰহি যোৱা ফুল আছে. আৰু মানুহজন কেনেকুৱা? His hair is brown and crisp. আৰু চুলিৰ ৰংটো brown color and crisp, শুকান বা ঠৰঙা. And his lips are red as a pomegranate. ডালিমৰ নিচিনা ওঠচুৰিও ৰঙা. He has large and dreamy eyes. Dreamy মানে স্বপ্নময়, আৰু খুব ডাঙৰ স্বপ্নময় চকু কাৰ মানুহজনৰ. He is trying to finish a play for the director of the theater. আৰু মানুহজনে কি? play মানে ইয়াতে নাটকৰ কথা কৈছে দেই. এইটো PLAY play মানে it means a drama বা নাটক এখন তেওঁ লিখি শেষ কৰিব
চেষ্টা কৰি আছে কাৰ কাৰণে ফৰ দ্য ডিৰেক্টৰ অফ দ্য থিয়েটাৰৰ ডিৰেক্টৰৰ কাৰণে নাট এখন লিখি আছে বাট হি ইজ টু কোল্ড টু ৰাইট এনিম'ৰ হি ইজ টু কোল্ড মানে তেওঁৰ খুব ঠাণ্ডা লাগিছে সেইকাৰণে তেওঁ লিখিব পৰা নাই দেৰ ইজ ন' ফায়াৰ ইন দ্য গ্ৰেট মানে জুইশাল অ'কে লুক এট দ্য পিকচাৰ দিছ ইজ দ্য পিকচাৰ অফ দ্য জুইশাল ঠাণ্ডা দেশবোৰত এনেকে জুইশাল থাকে লিভিং ৰুমত তাতে কি মানুহবোৰে তাৰ ওচৰতে বহে পাই থাকে কৈছে যে মানুহজন ইমান দুখীয়া যে তেওঁৰ there is no fire in the grate তাৰমানে জুইশালত নিশ্চয় কাঠ নাই হয়নে খৰি নাই and the hunger has made him faint আৰু তেওঁ ইমান ভোকত আছে যে he is very tired ভাগৰুৱা হৈ faint হৈ গৈছে মূৰ্ছা গৈছে I will wait with you one night longer, said the swallow, who really had a gold heart. Swallow tour, his heart was golden. He was such a nice bird. ইমান ভাল চৰাইটো চোৱাচোন কি ক'লে হ'ব বাৰু আৰু এৰাতি মই থাকিম কাৰণ তাতে ঠাণ্ডা বাঢ়ি গৈছে আৰু ঠাণ্ডা দেশত চৰাইটো থাকিব নোৱাৰে মৰি যাব হয়নে সেইকাৰণে ইজিপ্তলৈ যাব বিচাৰিছে কিন্তু হেপী প্ৰিন্সে অনুৰোধ বা ৰিকুৱেষ্ট কৰাৰ কাৰণে কি কৈছে হ'ব বাৰু মই আৰু এদিন থাকি এই দুখীয়া মানুহজনকো নাটক যে লিখে সেই প্লে ৰাইটজন তেখেতক মই নাট্যকাৰজনক সহায় কৰিম বুলি ক'লে He asked if he should take another ruby to the young playwright. তাৰপিছত সুধিলে যে মই আগৰবাৰ যেনেকে চিলাই কৰা মহিলাগৰাকীক ৰুবি দিলো এই নাট্যকাৰ প্লে ৰাইট মানে হৈছে নাট্যকাৰজনকো আন এটা ৰুবি ৰঙা মানে পাথৰ ৰুবি এটা দিম নেকি তেতিয়া হেপী প্ৰিন্সে কি ক'ব শুনাচোন Alas, I have no ruby now. তেওঁ খুব alas, it's an exclamation mark দেখিছানে তাৰমানে খুব দুখেৰে ক'লে said the happy prince. Alas, I have no ruby now, said the happy prince. খুব দুখেৰে ক'লে মোৰতো এতিয়া আৰু ৰুবি নাই ৰুবি এটাহে আছিলে তৰোৱালখনত হয়নে কৈছে মোৰ আৰু দিবলৈ ৰুবি নাই My eyes are all that I have left. যে মোৰ চকুকেইটাই বাকী আছে তাৰ বাহিৰেতো একো নাই They are made of rare sapphires. Rare মানে বিৰল নীলম তাৰমানে খুব এক্সপেঞ্চিভ ন নীলম পাথৰেৰে বনোৱা কৈছে মোৰতো আৰু দিবলৈ ৰুবি নাই অকল চকুকেইটাহে আছে চকুকেইটা মানে নীলমেৰে বনোৱা সেই বুলি ক'লে which were brought out of India 1,000 years ago আৰু এই বিৰল নীলমবোৰ ভাৰতবৰ্ষৰ পৰা বহু হাজাৰ বছৰ আগতে লৈ অহা হৈছিল তাৰমানে খুব মূল্যৱান নীলম He ordered the swallow to pluck out one of them and take it to the playwright. তাৰপিছত swallow চৰাইটো কি ক'লে pluck out মানে উঘালি পেলোৱা যে মোৰ এটা নীলমৰ চকু উঘালি পেলাই তুমি নাট্যকাৰজনক দিয়া He will sell it to the jeweler. কৈছে যে নাট্যকাৰজনে সোণাৰীৰ তাত হে নীলমটো বিক্ৰী কৰিব পাৰিব and buy firewood আৰু firewood মানে খৰি আৰু খৰি কিনিব পাৰিব and finish his play he said আৰু নাটখন লিখা সম্পূৰ্ণ কৰিব পাৰিব Dear prince said the swallow I cannot do that and he began to weep কি কৈছে Dear prince I cannot do that কৈছে নাই মই এটো কৰিব নোৱাৰো আৰু কান্দিলে কিয় কৈছে নাই মই আপোনাৰ চকুটো উঘালি আনিব নোৱাৰো so the swallow started crying So we have come to the end of the part 2 of the story, The Happy Prince. And we have seen how selflessly the happy prince and the swallow wanted to help the poor and the needy people. To see if you have understood the story, let us discuss a few questions. Number 1, the swallow initially wanted to go to Egypt without helping the happy prince. True or false? It's false. Because though he wanted to go back to Egypt, but he never said that I will not help the happy prince. হয়নে যদিও চৰাইটোৱে কি কৈছিলে যে মই ইজিপ্তলৈ ঘূৰি যাব লাগিব কিন্তু কেতিয়াও কোৱা নাছিল যে আপোনাক মই সহায় নকৰো কি কৈছিলে যে হ'ব বাৰু আজি ৰাতি মই থাকিম আজি আপোনাক সহায় কৰিম কাইলে মই গুচি যাম সেই বুলি কৈছিলে The swallow felt warm after performing the good deed for the boy. ভাল কামটো কৰাৰ পিছত swallowটো খুব warm feel যদিও ঠাণ্ডা কিন্তু গৰম feel কৰিছিল অনুভৱ কৰিছিল true or false true The happy prince offered the swallow one of his sapphires to help the playwright নাট্যকাৰজনক সহায় কৰিবলৈ happy prince জনে তাৰ এটা নীলম offer কৰিছিল true or false true
So students, we have come to the end of the second part of the Happy Prince. See you again in the next class. Until then, take care. Thank you.